গুৱাহাটীত গ্ৰেপ্তাৰ দুই দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীৰ সন্দৰ্ভত বিস্ফোৰক তথ্য এতিয়া পোহৰলৈ আহিছে। 2023ত নগাঁৱৰ চামগুৰিৰ কানুআমাৰিলৈ আহিছিল সন্ত্ৰাসবাদী বাহাৰ মিয়া আৰু এবিটি অৰ্থাৎ আনচাৰুল্লাহ বাংলা টীমৰ লিংকমেন হিচাপে থকা মটুৰক যোগাযোগ কৰিছিল খলিল মিয়াই। মটুৰৰ গৃহত 15 দিন ধৰি বাহৰ পাতিছিল বাহাৰ মিয়াই। আজি সন্ত্ৰাসবাদীক নথি পত্ৰ চিম যোগানৰ তথ্য বিচাৰি চলিল বিশেষ অভিযান। চামগুৰিৰ কানুআমাৰিৰ মটুৰ ৰহমানৰ গৃহত চলিল এই অভিযান। দুই সন্ত্ৰাসবাদীক লগত লৈ অভিযান আৰক্ষীৰ বিশেষ অভিযানকাৰী দলৰ। দীৰ্ঘদিনে মটুৰ ৰহমানে সন্ত্ৰাসবাদীক যোগান ধৰি আহিছিল নথি পত্ৰ আৰু চিম কাৰ্ড। বিগত বৰ্ষত মটুৰৰ ঘৰৰ পৰা জব্দ হৈছিল ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰা মেচিন। কেইবামাহৰ পূৰ্বে কাৰামুক্ত হৈ ওলাই আহিছিল মটুৰ ৰহমান আৰু 14 মে'ত গুৱাহাটীত গ্ৰেপ্তাৰ হৈছিল আনচাৰুল্লাহ বাংলা টীমৰ দুই দুৰ্ধৰ্ষ সদস্য। পল্টন বজাৰ ৰেল ষ্টেচন গ্ৰেপ্তাৰ হৈছিল বাংলাদেশৰ পাহাৰ মিয়া আৰু ৰাছেল মিয়া দুয়োটা সন্ত্ৰাসবাদীক লৈ তদন্ত অব্যাহত ৰাখিছে অসম আৰক্ষীয়ে। ইতিমধ্যে বহু বিস্ফোৰক তথ্য লাভ কৰিছে আৰক্ষীয়ে। 2022 চনত ত্ৰিপুৰা সীমান্তইদি ভাৰতত প্ৰৱেশ কৰিছিল এই দুই সন্ত্ৰাসবাদী আৰু ত্ৰিপুৰা সীমান্তৰে ভাৰতত প্ৰৱেশ কৰি দুয়ো গৈছিল নেপাললৈ। নেপালত দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী খলিল মিয়াক কৰিছিল সাক্ষাৎ। খলিল মিয়া অসম আৰক্ষীৰ বিশেষ শাখাৰ মোষ্ট ৱান্টেড আৰু মোষ্ট ৱান্টেডৰ তালিকাত আছে খলিল মিয়া। আৰক্ষীৰ চকুত ধূলি দি গোপনে নেপালত প্ৰৱেশ কৰিছিল খলিল মিয়াই। খলিল মিয়াৰ নেতৃত্বতে বাহাৰ আৰু ৰাছেলে নেটৱৰ্ক শক্তিশালী কৰাৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছিল। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।